বিৰতিৰ পিছত স্বাগতম জনাইছোঁ আলোচনা কৰি আছোঁ অসম বিধানসভাৰ অধিৱেশন বাজেট অধিৱেশন বাজেট দাখিল কৰা হ'ব তাৰ লগে লগে এই অধিৱেশনত দুখন গুৰুত্বপূৰ্ণ বিধেয়ক উপস্থাপন কৰা হ'ব ইউনিফৰ্ম চিভিল ক'ড আৰু বহু বিবাহ নিষিদ্ধকৰণ দুয়োটাই গুৰুত্বপূৰ্ণ বিষয়ে আমি আলোচনা কৰি আছোঁ অন্যান্য বিষয়লৈ যোৱাৰ আগতে সেইবাৰৰ বাবে হয় চাদাম মই এই কথাটো এই মই এটা কথা আগতে কৈছোঁ যে মই ইউ চি চি যদি যিখিনি প্ৰগ্ৰেছিভ কথা সেই প্ৰগ্ৰেছিভ কথাখিনি আমি সদায় ৱেলকাম কৰিব লাগিব আৰু দ্বিতীয় কথাটো হ'ল এই বিষয়টো আমি এনেকৈ আলোচনা কৰাটো উচিত নহয় বা ৰিয়েকশ্যনবিলাক আমি এনেকৈ দিয়াটো উচিত নহয় যে ইউ চি চি ইজ এগেইনষ্ট দ্য মুছলিম এনেকুৱা কথা এটা হ'ব নোৱাৰে প্ৰথম কথা কাৰণ গোটেই ভা ভাৰতত আমি যদি ব্ৰিটিছৰ দিনৰ পৰা লক্ষ্য কৰোঁ কেইবাখনো মেৰেজ এক্ট কেইবাখনো ডাইভৰ্চ এক্ট কেইবাখনো প্ৰপাৰ্টি ছাকচেশ্যন এক্ট এনেকুৱা কিছুমান এক্ট আছে আৰু প্ৰত্যেকৰ এক্টৰ আগত হিন্দু বা মুছলিম নামটো লগাই থোৱা আছে আৰু আনকি গোৱাৰ নামতো এখন নিজাকৈ চিভিল এখন এক্ট আছে এনেকুৱা পৰিপ্ৰেক্ষিতত আমাৰ যিটো সাংবিধানিক বিধি ব্যৱস্থা ক'ৰবাত কেতিয়াবা চেলেঞ্জ এটা হয় কাৰণ আমি এই বি এই বিষয়ত কেতিয়াবা আমি অধ্যয়ন কৰি গম পাওঁ আনকি সুপ্ৰিম কোৰ্টতে এই বিষয়টো বিভিন্ন সময়ত গৈছে এই এনেকুৱা বিষয়বিলাক গতিকে এই কথাবিলাকক লৈ পেলাই যদি এটা প্ৰগ্ৰেছিভ চিন্তা চৰ্চা কৰি পেলাই এটা ইউনিফৰ্ম ব্যৱস্থা এটা কৰে এইটো বেয়া কথা নহয় কিন্তু একে সময়তে মই এটা কথাই কৈছোঁ যে এই যিটো ধৰক অলপ আগতে এতিয়া এনেকুৱা কিবা বিষয় আহিব পাৰে নেকি কেতিয়াবা যিকেইটা বিষয়ে মানুহৰ পাৰ্চনেল কথাত হাত দিব পাৰে এতিয়া বহু বিবাহৰ নিচিনা বিষয়টো তাত বিৰোধ কৰাৰ একেবাৰে এশ শতাংশ যুক্তি আছে একে সময়তে কেতিয়াবা তাত কেতিয়া হয়তো কিবা এটা এনেকুৱা বিষয় থাকিব এনেকুৱা এনেকুৱা ক্ষেত্ৰত বহু বিবাহ হয়তো মানি ল'ব পাৰে এনেকুৱা বিষয় হয়তো কেতিয়াবা ইনক্লুড হোৱাৰ হোৱা সম্ভাৱনা আছে কিন্তু মই ক'ল কথাটো মোৰ এনেকুৱা কোনো কাৰণতে মানুহৰ পাৰ্চনেল কথাটোত কোনো কাৰণতে যাতে হেৰি মানে এনক্ৰচমেণ্ট নহয় এটা এক নম্বৰ কথা দ্বিতীয় কথাটো অলপ আগতে আমি যিটো কথা ক'লে লিভ ইন ৰিলেশ্যনশ্বিপ এই বিষয়টো আমি কেতিয়াবা এনেকৈয়ে লৈছোঁ নেকি যে আমাৰ যিবিলাক ভাৰতৰ নাগৰিক আছে আমি নাগৰিকৰ যিটো ইণ্টেকচুৱেল প্ৰপাৰ্টি বা ইণ্টেলেকচুৱেল কেপেবিলিটি আৰু তেওঁলোকৰ যিটো আমাৰ চৰিত্ৰগত দিশ তাক লৈ পেলাই আমি ক'ৰবাত বেছিকৈ আমি অলপমান সচেতন হৈছোঁ নেকি যে এই মানুহখিনি এই ধৰণৰ ব্যৱস্থা এটাক লৈ পেলাই যদি আমি কৰি দিয়া নহয় তেতিয়াহ'লে লিভ ইন ৰিলেশ্যনৰ নিচিনা বিষয়টোৱে আমাৰ সামাজিক পৰিৱেশটো বিনষ্ট কৰিব এনেকুৱা কথা আহিব পাৰে নেকি কাৰণ মই ভাবোঁ যে এগৰাকী ব্যক্তি কাৰ লগত থাকিব কাৰ লগত নাথাকিব এনেকুৱা বিষয়টো গণতান্ত্ৰিক এখন দেশত বা আমাৰ ভাৰতীয় ব্যৱ বিধি ব্যৱস্থাত এই বিষয়টোক লৈ পেলাই কোনো

ো কি পৰ্যায়ত হয় আজিৰ তাৰিখত হোটেলতো এজন মানুহ থাকিবলৈ গ'লে থানাৰ ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্ট্ৰেশ্যনৰ ডিগ্ৰী অফ তাৰ মানে মালিকে ইণ্টিমেশ্যন দিয়ে ইণ্টিমেশ্যন দিওঁতে যেনিবা মই এজনক ভাড়া দিছো নে দুজনক ভাড়া দিছো তেওঁলোকৰ লিখি দিব পাৰে গতিকে সেইটো এতিয়া কথা আহিব যে লিগেলি তেওঁ হেৰাছমেণ্টৰ সন্মুখীন হৈছে নাই আমি এটা কথা মনত ৰাখিব আমি এপচলিত ডেমক্ৰেচি আমাৰ দেশত গণতান্ত্ৰিক আৰু আইনৰ শাসনত এপচ'লিত পাৰ আছে ইয়াত আমি আকৌ পুৰুষ মহিলাক আমি

কাৰণে যিটো কথা অলপ আগত আপুনি পৰমণ্য আদিত্য ডাঙৰীয়াই কৈছে যে আপুনি কোনোবা ধৰক লিভিন থাকিলে গাঁৱৰ মানুহে গৈ পেলাই পুলিচক চমজাই দিলে মাৰপিট কৰিলে তেওঁ যদি ৰেজিষ্টাৰ কৰি থয় যে আমি কব খুজো যে হিন্দু মুছলমান আজি ঝাৰখণ্ডৰ যিটো সমাজ ব্যৱস্থা আজি যদি উত্তৰ প্ৰদেশত দলিত জীৱন ধাৰা এই জীৱন ধাৰণৰ পৰ্যায়বিলাক যদি এই আইনখনে যদি উন্নীত কৰে আৰু যদি সম বিকাশৰ কোৱা পায় সকলোৱে কোনোবা এটা পৰিঘটনা কোনোবা এখন কম ৱান এনেকে দিয়ে ইট ইজ মেড ফৰ মুছলিম বা এটা পৰ্যায়ত ইউ চি চি আহিব লাগে ইউ চি চিৰ পজিটিভ কথাখিনি আমি সদায় সমৰ্থন কৰিম দ্বিতীয় কথাটো হ'ল কি ইউ চি চি লৈ পেলাই এটা ৰাজনৈতিক পৰিৱেশ সৃষ্টি কৰি আছে সমাজখনত যিটো আমি যিটো গোস্বামী ডাঙৰীয়াৰ দলৰ লাভ ইউ চি চিক লৈ এটা লাইনত কথা কলে আৰম্ভ কৰিছিল ডাঙৰীয়াৰ দলৰ লাভ তেখেতসকলে দলীয় লাভটোতো আৰু কাম কৰিব নোৱাৰে দিয়কচোন এই বিষয়টো আৰু ইণ্টাৰপ্ৰিটেশ্যনটো কোনোবে নোপোৱাকে ভাৰতবৰ্ষে গৌৰৱ কৰিব পৰাকে এই বিষয়টো ল'ব লাগে গৌৰৱান্বিত কৰে

তেখেতৰ ষোল্লজনী স্ত্ৰি আছে সোতৰ নম্বৰত তেখেতে ভাবি আছে যে কোনোবা আৰু এজনীৰ কথা চিন্তা কৰিছে আজি কৈছে তো অৰুণাচলত তেনেকুৱা আছে ষোল্লজনী অৰুণাচলৰ বোধয়ে কোনোবা এজন প্ৰাক্তন চিফ মিনিষ্টাৰ আছিল তিনিজনীয়া কেইজনী তেখেতৰ স্ত্ৰী আছিল ত' বহুত ধেৰ আছে আপোনালোকৰ কাষতে হ'ব অৰুণাচল যে তাতে অকল সেই বিজেপিৰ শাসিত ৰাজ্য হয়তো মই নাজানো সেই বিধায়কজন বিজেপি দলৰ না কোন দলৰ সেইটোও মই নাজানো কেইদিন আগত কাৰ্বি আংলং এটা আলোচনাৰ যে ই এম এজন আছিল তেখেতে তেখেতৰ এই দুই তিনিজনী স্ত্ৰী লয় এইটো কাজিয়া মই টিভি চাইছোঁ সেইজন মুছলমান নহয় তো কথাটো ক্লিয়াৰ হৈছে যে বহুবিবাহ এইটো অকল মুছলমানতে নহয় বদনাম মুছলমানক দিলেও চবৰ মাজতে এই বেমাৰটো আছে কিন্তু এইটো মই আগতেও কৈ গৈছোঁ ইছলামে এনকাৰেজ কৰা নাই এতিয়া মই এইটো দেখিছোঁ যে অসমত ইউ চি চি কি আনিব এই কথাটো এইটো স্পষ্ট নহয় উত্তৰাখণ্ডে আনিছে তাতে কিছুমান বস্তু আমি লৈ হয়তো আজি আলোচনা কৰি আছোঁ অসমত হয়তো সেইটোকে ফল' কৰি তেনেকুৱা ধৰণৰ কিছু আনিব মই আকৌ কৈছোঁ এইটো ইচি নহ'ব এইটো পাৰ্টলি কিবা এটা তেখেতসকলে আনিব সমুগত ইলেকশ্যন সেইটো টাৰ্গেট লৈ আনিব যদি বহু বিবাহ মুখ্যমন্ত্ৰীয়ে অসমৰ বহুদিনৰ পৰা কৈ আছে যে বহু বিবাহ পলিগেমি বহু বিবাহ বন্ধ কৰিম কিন্তু মই লক্ষ্য কৰিছোঁ ঠিক আছে বহু বিবাহ বন্ধ কৰাৰ কাৰণে আপুনি কিবা এটা আনিব আকৌ যিটো লিভ ইন ৰিলেশ্যনৰ কথা আমি কৈ আছোঁ যিটো মই আগতে কৈছোঁ যে এইটো কোনেও পচন্দ নকৰে কোনো ধৰ্মাৱলম্বী মানুহে কিন্তু এই বস্তুটো সামাজিক মানে এইটো বেদীৰ নিচিনাই ভাবে যে লিভ ইন ৰিলেশ্যনটো কোনেও পচন্দ নকৰে কোনোবা যদি কৰিও আছে সেইটো মই ভাবোঁ কোনো মা দেউতাই সেইটো ল'ৰা ছোৱালীক সেইটো স্বীকৃতি মন খুলি নিদিয়ে সেইটো বেয়া পায় সকলোৱে আৰু ইছলামততো সেইটো ইলিগেল আৰু এইটো এলাউ নাই এইটো মই আগত কৈছোঁ তো এইটো এফালে আপুনি বহু বিবাহ বন্ধ কৰিব আনফালে যি যি ধৰ্মাৱলম্বী মানুহৰ কাৰণে বহু বিবাহ নাছিল

ৰেজিষ্ট্ৰেশ্যন এটা কৰিব আপুনি ছাবৰেষ্ট্ৰাৰ ওচৰতে যাওক থানাতে হওক বা ক'ৰবাৰ ঠাইত হওক নিকা বিয়া মুছলমান বা হিন্দুসকলৰ মাজত যে হয় এই কাজি বা আপোনালোকৰ বা আৰু যদি ক'ৰ্টত যায় এই একেটাই কথা কৰ্ট হওক বা থানা হওক বা ছাবৰেষ্ট্ৰাৰ ওচৰত হওক সেই ৰেজিষ্ট্ৰেশ্যনটো হ'ল ইছলামত আছে যে দুজন প্ৰাপ্তবয়স্ক মানুহ সাক্ষী হ'ব লাগে যে এইযোৰ দুজনৰ মাজত য'ত বিয়া হ'ল এই কথাটো আমি সাক্ষী সাক্ষী আৰু তাতে কিছু ধোৱা আছে হিন্দুসকলৰ হাত ফেৰ বা বুলি কোৱা হয় এতিয়া লিভ ইন ৰিলেশ্যন যদি ৰেজিষ্ট্ৰেশ্যন কৰাব লাগে আল্টিমেটলি ৰেজিষ্ট্ৰেশ্যন গ'লে সন্মুখত দুজন মানুহ থাকিব তেখেতসকলে জানিব সেই দুজনকো যদি আপুনি উইটনেছ বনাই সেই ৰেজিষ্ট্ৰেশ্যনটো কৰাই লয় লিভ ইন ৰিলেশ্যন এটা মুম্বাই টাউনত কৰিল এটা দিল্লীত কৰিল কোনোবা এজন আহি গুৱাহাটীত কৰিল এটা এজন মানুহেই তিনি জাগাত লিভ ইন রিলেশন করি মস্তিত আছে যেটু হিন্দু ধর্ম এটা এলাউ নাছিল অন্য বহু বহুবিবে এলাউ নাছিল এতিয়া বহুবিবে এফালে বন্ধ করি আনফালে ভালে কেইবাটাকেবা জায়গা দি লিভ ৰেজিষ্ট্ৰেচন আছে হাণ্ড্ৰেড পাৰ্চেণ্ট নোৱাৰিব কাৰণ নাই

মই আপোনাক মানুহে ডিচকাৰেজ কৰাৰ কাৰণে চৰকাৰে যিখন ৰুল লৈছে মোৰ মতে কাৰণ মই আজি যিখন উত্তৰাখণ্ডৰ পাছ হৈছে লিভ ইন ৰিলেশ্যনৰ কণ্ডিশ্যন কিন্তু ৰেজিষ্টাৰটো লিভিং ৰিলেশ্যনটো প্ৰয়োজনীয় হৈছে যে লিভ ইন ৰিলেশ্যনৰ কেছবিলাক ইমান বেছি আহি আছে ইমান ক্ৰাইম হৈ আছে তেওঁলোকে মেৰেজ নহয় ষ্টে টুগেডাৰ আৰু তেওঁ যেতিয়া ভাড়া ঘৰলৈ যেতিয়া ভাড়া বিচাৰি যায় ভাড়া ঘৰত গৈ পেলাই তেওঁ কয় যে আমি একেলগে আপুনি বিয়াটো কেতিয়াবা তেওঁলোকে মেৰেজ চাৰ্টিফিকেট নিবিচাৰে কিছুমান লিভ ইন ৰিলেশ্যন হ'লে এইটো ৰেজিষ্টাৰ কৰাটো দৰকাৰ যিটো অলৰেডি পৰগিণী আদিত্য ডাঙৰীয়াই কোৱাৰ দৰে

যৌনতা সম্পৰ্কীয় সম্পৰ্ক হৈছে বুলি কোনো কথা নাই একজেক্টলি বুজা নাই দুই নম্বৰৰ কথাটো হ'ল যে দুইজনে একেলগে থকাৰ পাছত বিবাহ নামৰ ইনষ্টিটিউটটোত যিখিনি তেওঁলোকে অধিকাৰ বা অন্যান্য থাকে সেইখিনি তেওঁলোকে ভোগ কৰিব নকৰে আনকি তেওঁলোকৰ সন্তান জন্ম হ'লে কি হ'ব সেই সন্তানে কিবা সন্মতি পাব নাপায় কিবা ক্লেইম কৰিব পাৰে নহয় সুপ্ৰিম কোৰ্টে খুব বিতংভাৱে কৈছে আৰু সুপ্ৰিম কোৰ্টে আচলতে ডিছকাৰেজ কৰিছে কিন্তু কেতিয়াবা এজন পুৰুষ আৰু মহিলাই একেলগে কোনো ধৰণৰ বেয়া ইণ্টেনশ্যন নোহোৱাকৈও কোনো ধৰণৰ অসৎকাৰ্য নকৰাকৈও একেলগে থাকিব খুজিছে তেওঁলোক যাতে হাৰাশাস্তি নহয় আৰু দুই নম্বৰ কথা কেতিয়াবা একেলগে থাকি ভালকৈ আমি থাকিম বুলি কৈ তাৰে কোনোবা এজনক হত্যা বিশ্বাসঘাতকতা এনেকুৱা ধৰণৰ কথা হ'ব পাৰে সেই সুৰক্ষাটোৰ কথা সুপ্ৰিম কোৰ্টে খুব ভালকৈ ডিফাইন কৰিছে এই বিষয়টোত কিন্তু সুপ্ৰিম কোৰ্টে এই কথাটো এনকাৰেজ কৰা নাই আৰু সুপ্ৰিম কোৰ্টে যিহেতু এনকাৰেজ কৰা নাই ৰাজ্য এখনৰ কাইলৈ এক্ট এখন আনিলেও কাইলৈ সুপ্ৰিম কোৰ্টে আঁতৰাই দিব পাৰিব গতিকে মই ভাবো যে আজি উত্তৰাখণ্ডে হওক বা কাইলৈ অসমতো হওক সুপ্ৰিম কোৰ্টে কোৱাৰ ওপৰত গৈ কিবা কৰো নাযায় কেতিয়াও নাযায় কাইলৈ বৰ্তমানত সেই এক্ট

সন্তান জন্ম দিবলৈ আনকি তেওঁলোকে এনকাৰেজ কৰিছে কি কাৰণে কৰিছে যে তেওঁলোকৰ কথাটো হ'ল আমাৰ দেশখনত এক এখন থাকিল বুলি আজি আন্দামানত আমাৰ জাৰুৱাসকল আছিল তেওঁলোক আছিল তেওঁলোকো মানুহ তেওঁলোকে আমাৰ দেশত সমান থাকে কি বুলি কাইলৈ আমি তেওঁলোকৰ বিয়াখন ৰেজিষ্টাৰ কৰিবলৈ দিব পাৰিম নেকি তেওঁলোকক আমি চুবলৈও যাব দিব নোৱাৰোঁ আমাৰ কনষ্টিটিউচনে কিছুমান মানুহক স্পেচিয়েল প্ৰভিজন দিছে সেইটো স্পেচিয়েল প্ৰভিজন কনষ্টিটিউচনে যাক দিছে তেওঁৰ কাৰণে থাকিব লাগিব এতিয়া আমি ক'লো বুলিয়ে কাইলৈ জাৰুৱাসকলক ক'ম যে হাজবেণ্ড ৱাইফ একেলগে থাকিব তেওঁলোকে আহি মেৰিজ ৰেষ্টাৰ ৰেজিষ্টাৰ কৰিব পাৰিব লাগিব তেওঁলোকোতো ভাৰতৰ মানুহ হিউমেন বিং কিন্তু তেওঁলোকক এটা তেওঁলোকক পুৰণি এটা নিৰ্গুষ্ট কমিউনিটি বা পিছপৰা বা জনজাতীয় বুলি তেওঁলোকক জনগোষ্ঠীয় নাই মই মই আপোনাক এটা কথা কৈছো অসমৰ মাটি কিমান আঠসত্তৰ হাজাৰ স্কুৱাৰ কিলোমিটাৰ অসমৰ পপুলেশ্যন কিমান অৰুণাচলৰ আশী হাজাৰ স্কোৱাৰ কিলোমিটাৰ আমাতকৈ দুই হাজাৰ স্কোৱাৰ কিলোমিটাৰ বেছি অৰুণাচলৰ পপুলেশ্যন কিমান এঘাৰ লাখৰ নহয় মানে কথাটো হ'ল যে আমি ফাৰ্টিলিটি লেডটো হিচাপ কৰোঁতে ক'ত কেনেকৈ হিচাপ কৰিম এতিয়া একে সমান ভূখণ্ড আজিৰ তাৰিখত আমাৰ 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 ধিং সমষ্টিৰ পপুলেশ্যন কিমান আৰু ডিমা হাছাৰ এখন বিশাল জিলা ডিমা হাছাৰ পপুলেশ্যন কিমান ডিমা হাছা জিলা কৰিব নাপায় আদিবাসী সংখ্যালঘু আৰু যিবিলাক মানে আপোনাৰ ট্ৰাইবেল আদিবাসী বা সংখ্যালঘু এই অঞ্চলবিলাকত মানে কম্পেৰিটিভলি পপুলেশ্যন ৰেট অলপ বেছি অলপ বেছি গতিকে যদি পপুলেশ্যন কণ্ট্ৰলে কৰিব লাগে তেতিয়া ট্ৰাইবেল এতিয়ালৈকে অৱগত নহয় ইউচিচিৰ অধীনত আনিব নে নানিব মই কৈছিলো দুটা দুটা এতিয়া মোৰ সমষ্টিটোত ভোটাৰ হৈ গল আঢ়ৈ লাখ আৰু পপুলেশ্যন হৈ গল পাঁচ লাখ গোটেই ডিমা হাছা জিলাখনত ভোটাৰ হৈ গল দুই লাখ দুই লাখো নহয় এক লাখ আশী হাজাৰ ইমান ভোটাৰ আপুনি চাওক ডিমা হাছা পপুলেশ্যন ডিমা হাছাৰ জিঅ'গ্ৰাফিটো চাওক আৰু মোৰ সমষ্টিটো চাওক সেইকাৰণে নহয় এতিয়া সেইটো জেগা লৈ পেলাই ডিমাণ্ড আজি মই ট্ৰাইবেল কমিউনিটিত মই এটা তেওঁলোকৰ ধৰক ল'ৰা ছোৱালীৰ ক্ষেত্ৰত এতিয়া যে গভমেণ্টে যিটো ৰুল লৈছিলে ট্ৰাইবেলৰ চাৰিটা ল'ৰা ছোৱালী হলেও ট্ৰাইবে কালি হেৰিখন পাব আপোনাৰ ৰেচন কাৰ্ডৰ সুবিধা পাব বা বেলেগ যিখিনি সুবিধা চৰকাৰী সা সুবিধা পাব সেইখিনি ক্ষেত্ৰত জেনেৰেলৰ ক্ষেত্ৰত কৰা নাই অসমততো হিন্দুসকলৰ ক্ষেত্ৰতো কৰা নাই বিশেষ হৈ যাব ধৰা জনজাতিৰ কাৰণে বিশেষ প্ৰভোজন ভাৰতত থাকিব বিশ্বৰ বেলেগ দেশতো আছে আৰু এতিয়া যেনেকে আপোনাৰ সমষ্টিত পাঁচ লাখ ভোটাৰ পাঁচ লাখ জনসংখ্যা প্ৰায় আপোনাৰ সমষ্টিৰ দুগুণহে মিজোৰামত তাৰ জনগোষ্ঠীৰ যে বিজুসকলক বহু বিবাহৰ অনুমতি দিয়া হওক বেছি সন্তান জন্ম দিয়াৰ অনুমতি দিয়া হওক কিন্তু কেতিয়াবা কনষ্টিটিউচনে বিশেষ প্ৰভিজন কাৰোবাৰ কাৰণে ৰাখিছে সেইটো যদি মাইনৰিটিৰ কাৰণেও ৰাখিছে যি যদি আইন আৰু সামাজিক বিশৃংখলতা যদি ই আইন আৰু সামাজিক বিশৃংখলতাৰ সৃষ্টি কৰা নাই তেনেহলে

কিবা কিবি প্ৰভিজনেল কণ্ডিচনেল এগ্ৰিমেণ্ট আছে যে পাৰিব মই সময়তে মই ইছলামিক পণ্ডিত নহয় কিন্তু মই ইছলামৰ যিখিনি অধ্যয়ন কৰিছো তাৰ সেই যিটো কথা আছে এটা কথা আছে যে তোমালোকে সেইখিনি কৰিব নোৱাৰিবা ন্যায় তোমালোকে পত্নী আকৰ ন্যায় কৰিব নোৱাৰিবা কৰানে কৈ দিছে নোৱাৰিবা তাৰমানে একেলগে

মই পইণ্টটো আনিছো কাৰণ আজৰো হলে মোক বেলেগকে বুজিব মোৰ ইণ্টাৰপ্ৰিটেশ্যনটো হল কৰানে যিটো কথা কৈছে বহ বিবাহ কৰিব নোৱাৰা পৰ্যায়টো ইতিমধ্যে ইছলামত কথাটো কৈছে আৰু সেই বিষয়টো যদি মই ভাবোঁ ইউ চি চিত ৰিফ্লেক্ট হয় তেতিয়াহ'লে ইয়াৰ এইটো ৱেলকাম ষ্টেপ ফাৰ্ষ্ট কথা দ্বিতীয় কথাটো এনেকুৱা যে ট্ৰাইবেলসকলৰ মাজত ইতিমধ্যে এটা ফিজিলিটি আহিছে তেওঁলোকৰ জনসংখ্যাৰ ফাটিলিটি কম এনেকুৱা বিষয়বিলাক আলোচনা হৈছে হওক বা নহওক তেখেতসকলক সুবিধাটো দিছে বুলিয়ে মুছলমানকো সুবিধা দিব লাগে হিন্দুকো সুবিধা দিব লাগে এই কথাটো মই এগ্ৰী নকৰোঁ এইকাৰণে যে ইতিমধ্যে অভাৰ ক্ৰাউডেড হোৱা নোহোৱা বেলেগ কথা মানুহবিলাক মানুহৰ এই মুছলমান হওক বা আমাৰ যিবিলাক নৰ্মেল কমিউনিটি জেনেৰেল কমিউনিটি এই কমিউনিটিৰ জনসংখ্যাৰ যিটো পেটাৰ্ণ সেই পেটাৰ্ণটোৱে পৰিয়ালবিলাকৰ ক্ষেত্ৰত বহু সময়ত ইতিমধ্যে এটা বজাৰ নিচিনা অৱস্থা হৈছে আমি বিভিন্ন সময়ত দেখিছোঁ আজি আমাৰ আগৰ প্ৰজন্মটোৱে বা আমাৰ তাৰ আগৰ প্ৰজন্মটোৱে ছয় সাতটা নৰ ল'ৰা ছোৱালী জন্ম দিয়াটো এটা নৰ্মেল কথা আছিল এতিয়া মানুহ শিক্ষিত হৈছে লাহে লাহে কথাবিলাক চেঞ্জ হৈছে আৰু সেই বস্তুটো যদি ইউ চি চিত ৰিফ্লেক্ট হয় যে জনসংখ্যা নিয়ন্ত্ৰণৰ বিষয়টো দুটালৈকে সীমাবদ্ধ হ'ব লাগিব একচেপ্ট ট্ৰাইবেল এই কথাটোত মই আপত্তি কৰিবলৈ নাই মই খালি এটা কথাই কৈ আছোঁ যে কাৰো মানে ব্যক্তিগত জীৱন আৰু তেওঁৰ যিটো ধৰ্মীয় চৰ্চা সেইটো আঘাত হ'ব নালাগে জনজাতীয় সমাজ ব্যৱস্থা আঘাত হ'ব নালাগে একে সময়তে আমি এটা কোনোবা কলিতা লিখিব আৰু কোনোবা বেগম লিখিব বা কোনোবা বেলেগ লিখিব আৰু সেই বিষয়টো লৈ পেলাই ক'ৰ্টত যেতিয়া যাব তাৰ যাতে কোনো বিচাৰকে বিষয়টো যাতে ধৰ্মীয় বিভিন্ন আইনৰ লগত আওতাত আনি পেলাই চিন্তা চৰ্চা কৰিব নালাগে তেনেকুৱা এটা ব্যৱস্থা হোৱাটো মই কথাটো হ'ব লাগে ই আইন আৰু সামাজিক বিশৃংখলতাৰ সৃষ্টি কৰিছে নাই যদি আইন আৰু সামাজিক বিশৃংখলতাৰ সৃষ্টি কৰিলে যিকোনো জাতি জনগোষ্ঠী বা এইটোৱে কথাটো সামাজিক বিশৃংখলতা আৰু অপৰাধটো সকলোৰে অপৰাধ কিন্তু যেতিয়ালৈকে বহু বিবাহটো কোনো ক্ষেত্ৰতে আইনত নাই বহু বিবাহটো ট্ৰাইবেলেও কৰিব নোৱাৰে হিন্দুও কৰিব নোৱাৰে মুছলমানেও কৰিব নোৱাৰে কিন্তু জনসংখ্যাৰ ক্ষেত্ৰত যিটো ট্ৰাইবেলৰ ক্ষেত্ৰত যিটো আপোনাৰ ৰেষ্ট্ৰিকশ্যন নাই বাচ্ছাৰ কাৰণে তিনিটা বা চাৰিটালৈকে এইটো কৰিছে টেম্পৰি ধৰক এতিয়া ট্ৰাইবেলৰ জনসংখ্যা কম আছে কাৰণে চৰকাৰে ভাবিছে আজিৰ দিয়ক কিন্তু যেতিয়া নহয় এটা সময় আহিব যেতিয়া ভাবিব যে এইটো সময়ত ট্ৰাইবেলসকলৰ জনসংখ্যা বহুত বৃদ্ধি পাইছে তেওঁলোকৰ জনসংখ্যা কম এইটো চৰকাৰৰহে ৰুল সেইদিনা চৰকাৰে ৰুলটো প্ৰৱৰ্তন কৰিব যে আজিৰ পৰা ট্ৰাইবেলসকলে দুটা ওপৰত

বহু বিভাগাৰ জনসংখ্যাৰ যিটো কথা কৈছে তিনিটা বা চাৰিটা এইটো সাময়িক এইটো সাময়িক এতিয়া ভাবিছে ট্ৰাইবেলৰ জনসংখ্যা কম আছে ট্ৰাইবেলসকলক ঠিক আছে তেওঁলোকক জনসংখ্যা বৃদ্ধিৰ কাৰণে আমাৰ আপত্তি নাই আমি চৰকাৰী আঁচনি দিছো যিদিনাখন দেখা যাব যে ট্ৰাইবেলসকলৰ জনসংখ্যা হৈছে তেওঁলোকৰ যথেষ্ট জনসংখ্যা যথেষ্ট হৈছে সেইদিনাখনে চৰকাৰে একো নীতি সলনি কৰিব পাৰে সেইকাৰণে এইটোক লৈ পেলাই মই নাভাবো কিন্তু এইটো ভৱিষ্যত ভৱিষ্যত প্ৰজন্মৰ কাৰণে আমাক তালাক তিন তালাক জাতীয়